নমস্কাৰ বন্ধুবান্ধৱী সকলে, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ডি চি অফিচত ডি ই অ'ৰ 10টা পদ মুকলি হৈছে। তো ভেকেঞ্চিটো ক'ৰ পৰা আহিছে, কিদৰে এপ্লাই কৰিব লাগিব, শিক্ষাগত অৰ্হতা কি, সকলোখিনি ভিডিঅ'টোত আমি কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আমাৰ নতুন জব চেনেল আসাম জব ইনফো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা সকলো জব আপডেট এতিয়াৰ পৰা সেই চেনেলটোত আপোনালোকে লাভ কৰিব। তো এই ভেকেঞ্চিটো আহিছে ডি চি অফিচ কাছাৰ শিলচৰৰ ফালৰ পৰা, 10টা ডাটা এণ্ট্ৰি অপাৰেটৰ পোষ্ট। আৰু ইয়াতে প্ৰথমতে ইয়াৰ শিক্ষাগত অৰ্হতাটো হৈছে এইচ এছ পাছ, হায়াৰ ছেকেণ্ডাৰী পাছ, আৰু যদি আপোনাৰ ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। বয়স ৰাখিছে 21 বছৰৰ পৰা 40 বছৰ। আৰু এই জবটো পাৰ্মানেণ্ট জব নহয়, এইটো এটা কণ্টেক্সুৱেল জব হয়, মাথো 7 মাহৰ বাবে আপোনালোকে এই জবটো কৰিব পাব। আৰু মাহিলি আপোনালোকক 13,848 টকাকৈ দিয়া হ'ব। তো ইয়াতে লাষ্ট ডেট ৰাখিছে 3 নৱেম্বৰ 2021। আৰু ডি ই অ' তথা কম্পিউটাৰ অপাৰেটৰৰ বাবে যদি আপোনালোকে পি ডি এফ কিতাপ কিনিব বিচাৰে তেনেহ'লে আমাৰ ৱেবছাইট আসাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব। মাথো 88 টকাতে এখন পি ডি এফ কিতাপ লাভ কৰিব, য'ত কম্পিউটাৰ জিকে 2000 প্ৰশ্নোত্তৰ আৰু অন্যান্য যিখিনি টপিক লাগে আমাৰ অসমৰ ডি ই অ' বা কম্পিউটাৰ অপাৰেটৰ এক্সামৰ বাবে সকলোখিনি লাভ কৰিব। কিতাপখনৰ লিংক ডেছক্ৰিপশ্যনতো দিয়া হৈছে ভিডিঅ'ৰ। তো এইটো হৈছে অফিচিয়েল ফুল এডভাৰটাইজমেণ্ট। আৰু এই ভেকেঞ্চিটো কিয় আহিছে আপোনালোকক, যিটো বৰ্তমান মিছন বসুন্ধৰা কাৰ্য চলি আছে সেইটোৰ বাবে লেন ৰেকৰ্ড কৰিবৰ বাবে বা ছাৰ্ভে কৰিবৰ বাবে ডাটা এণ্ট্ৰি অপাৰেটৰৰ প্ৰয়োজন হৈছে। আৰু কম দিনৰ ভিতৰত আপোনালোকে অসমৰ সকলো জিলাৰ ডি চি অফিচৰ পৰা এই ধৰণৰ ভেকেঞ্চি দেখিবলৈকে পাব। বৰ্তমান কাছাৰ জিলাৰ পৰা আহিছে আৰু আগন্তুক দিনত অসমৰ গোটেইকেইখন জিলাৰ পৰা নতুন নতুন ভেকেঞ্চি আহিব। আৰু ইয়াতে সকলোখিনি তথ্য উল্লেখ আছে। আৰু ইয়াতে চাওক এপ্লাই কৰা প্ৰচেছ বা ইণ্টাৰভিউ সকলোখিনি আমাৰ নতুন চেনেলটোত আগবঢ়োৱা হ'ব। তো সেইটো আপোনালোকে সোনকালে ছাবস্ক্ৰাইব কৰি লওক। আসাম জব ইনফো ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।